नमस्कार NT24 চাই থকাৰ বাবে ধন্যবাদ মই পার্থজ্যোতি বৰুৱা সমগত 2021 চনৰ বিধানসভা নিৰ্বাচন 2021 চনৰ বিধানসভা নিৰ্বাচনত অকলে কংগ্ৰেছে পৰাভূত কৰিব নোৱাৰে ভাৰতীয় জনতা পাৰ্টি আৰু এই অকপট স্বীকাৰোক্তি কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতাৰ আৰু সেই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো যেহেতু সমগত 2021 চনৰ বিধানসভা নিৰ্বাচন আৰু 2021 চনৰ বিধানসভা নিৰ্বাচনত বিজেপিক কংগ্রেসে অকলে পরাভূত করব নয় এই অকপট স্বীকারোক্তি প্রাক্তন মন্ত্রী ডক্টর নজরুল ইসলামর এইডিএফর অবিহনে কংগ্রেস শাসনলৈ নাহে বলেও তেও মন্তব্য করেছে পূর্বর সমীক্ষার বুঝাই দিলে লাহরিঘাটর বিধায়কগুলাকে এইডিএফর হইতে মিত্রতা 100% নিশ্চিত বলেও দাবি করেছে ডক্টর নজরুল ইসলামে কংগ্রেসর মহাজোটত থাকিব বিজেপি বিরোধী সকল দল 21ত পুনৰ লাহৰিঘাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ ঘোষণা কৰিছে কংগ্ৰেছৰ বিধায়কগৰাকীয়ে আমি পুনৰ জনাইছো সমাগত 2021ৰ বিধানসভা নিৰ্বাচন কিন্তু 21ৰ বিধানসভা নিৰ্বাচনত বিজেপিক কংগ্ৰেছে অকলে পৰাভূত কৰিব নোৱাৰিব বুলি মন্তব্য কৰিছে কংগ্ৰেছে এগৰাকী জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰী ডক্টৰ নজৰুল ইসলামে निर्वाचन आम आठाईटा सीट इडिफर कारण कॉग्रेस हारे कारण आम छब्बीसा पाई आठाईटा सीट जो पाँ जो इडिफ कन्टेस्ट नक आठाईटा सीट पालोहेन आठाईटा सीट पाले चौवन्न हो जाए चौवन्न जन हमें सरकार कर कारण 2006 सन तिप्पन्न जन पाई सरकार गति सरकार गलहेन कि इडिफर कारण आम विपर्य यार आम खाली UDF नाम महाजोटबंधन विचार तार मजदूर UDF UDF तो आसे कारण UDFर इतिम्य कॉग्रेस मत दी UDF मत दी आम एक हम कि जो इतना हवा ना ये हम गति के CPI CPM कमार अजित भूंको आम कल कर स्टेट प्रेसिडेंटे इतिम्य छात्र संस्थार नेतृत्व जी दल से दलको इनवाइट कर एक हम बीजेपी उत्खात कारण बीजेपी जी कुशासन करे बीजेपी भयानक क्षतिकर भयानक क्षतिकर गति के भयानक क्षतिकर अवस्था आम जिको प्रकार हूँ बीजेपी आम गतिच्युत लगे और गतिच्युत हमें सब एक हम लगे कारण एक कॉग्रेस अकाले आम अक जुजी नारीम ये सचा कथा जी सचा कथा जो अकाले जुजिले आम अक जुजी नारीम गति के आम महाजोटबंधन तो कारण इतना आम आहवान करो कारण जोटबंधन तो है कि कल दिले लगेगे हो ना जाए कि ला शेषर पाले इतना जो जोटबंधन एक्चुअली जो सेफ এই সেপ্টু নভেম্বর ডিসেম্বর মানতে গই একচুয়ালি হব গতি এই মহাজোটবন্ধন যদি আমি করব পারো বা হয় বা হয় মানে হব 100% নিশ্চিত আর নিশ্চিত হব হলে বিজেপিক যে পরাভূত করিব পরা যাব তাত কোনো সন্দেহ নাই গতিচ্যুত করিব পরা তাত কোনো সন্দেহ নাই আসু আর এজ অবশ্যই পুরা যে রাজনৈতিক দল জন্ম হয় কিমান আহন পাব বলে আপনি ভাবে মানে আসন পোৱা এতিয়াই কব নোৱাৰি যে তেওঁলোকে কিমান আসন পাব এইটো এতিয়াই কোৱাটো সম্ভৱ নহয় কাৰণ তেওঁলোকৰ চেপে এতিয়াও লোৱা নাই নামটো খালি দলটো ডিক্লেয়াৰহে কৰিছে একচুৱেলি যিটো চেপ সেই চেপটো তেওঁলোকৰ এতিয়া হোৱা নাই চেপটো হোৱাৰ পিছতহে কৰিব পৰা যাব এতিয়া ধৰক AJP যিটো আশা কৰি মানুহে দিছিল সেই আশা AJPয়ে পূৰণ কৰিব পৰা নাই কিন্তু এতিয়া ছাত্ৰ সন্থাই নতুনকৈ ছাত্ৰ সন্থা আহোম জাতীয় যুৱ ছাত্ৰ পৰিষদ তেওঁলোকে মিলি কৰিছে এতিয়া ধৰক কৃষক KMSSও আপোনাৰ দল ঘোষণা কৰিছে গতিকে আশয় যিটো কৈছে যে নৱেম্বৰ মানতে আমি KMSSৰ লগত আমি আলোচনা বা কথা পাতিম গতিকে যদি তেওঁলোকো একেলগ হয় তেতিয়াহ'লে হয়তো বিজেপিক মানে ভাল এটা হেৰি দিব পাৰিব বিজেপিক এটা ভাল শিকনি দিব পাৰিব যদি তেওঁ আন্তৰিকভাৱে দল খুলিছে যে আমি কৰিম তেতিয়া নিশ্চয় পাৰিব এটা আন্তৰিকতাৰ লগত কথা যে মই কি মনোভাৱ লৈ কৰিছোঁ সেই মনোভাৱৰ ওপৰত নিৰ্ভৰ কৰিব
যদি নিশ্চয় আন্তরিকতা হিসাবে করেছে নকরা তো প্রশ্নই নাহে, কারণ যেহেতু মানে পাঁচবার এম এল এ মানে তিনবার মন্ত্রী, গতি মানে প্রতিদ্বন্দ্বিতা নকরার কোনো প্রশ্নই নাহে, মানে প্রতিদ্বন্দ্বিতা করিমেই। আর আশা মানে এটা ধর রাইজর আশীর্বাদ যদি থাকে, কারণ রাইজর আশীর্বাদ লাগিব, হ্যাঁ, কারণ রাইজর মরম চেনেহ লাগিব, যদি রাইজে মরম চেনেহ করে তো নিশ্চয়।